যদি ভাষৰ শুভেচ্ছা জ্ঞাপন কৰি আৰম্ভ কৰিছো নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰথম সংবাদ মই জয়ন্ত মাধৱ গোস্বামী হয় আজি 72 সংখ্যক গণৰাজ্য দিৱস দিল্লীত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে উত্তোলন কৰিব ৰাষ্ট্ৰীয় পতাকা গণৰাজ্য দিৱসক লৈ কটকটীয়া কৰা হৈছে দিল্লীৰ ৰাজপথ অনুষ্ঠানত প্ৰদৰ্শিত হ'ব বিভিন্ন ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগৰ প্ৰতীকপট বিভিন্ন ৰাজ্যৰ প্ৰতীকপট আৰু নৃত্য গীতে আপ্লুত কৰিব উপস্থিত জনতাক দিল্লীৰ ৰাজপথত প্ৰদৰ্শিত হ'ব অসমৰ প্ৰতীকপট বিশেষকৈ অসমৰ চাহ উদ্যোগ তথা চাহ জনগোষ্ঠীক প্ৰতীকপট হিচাপে প্ৰদৰ্শিত কৰা হ'ব অৱশ্যে কোভিডৰ বাবে এইবাৰ কিছু সাল সলনি কৰা হৈছে অনুষ্ঠান ইফালে খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে গণৰাজ্য দিৱসৰ কাৰ্যসূচী গণৰাজ্য দিৱসক লৈ গুৱাহাটী মহানগৰীকে ধৰি সমগ্ৰ ৰাজ্যত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা মাৰ্চপাষ্টত অংশ ল'ব আৰক্ষী নিৰাপত্তাৰক্ষীকে ধৰি শিক্ষাৰ্থী আৰু স্কাউট এণ্ড গাইডে ইয়াৰ উপৰিও ৰাজ্যৰ প্ৰতিখন জিলা সদৰতো উত্তোলন কৰা হ'ব জাতীয় পতাকা 72 সংখ্যক গণৰাজ্য দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচী এই মুহূৰ্তত দিল্লীৰ পৰিৱেশ আমি দেখুৱাইছো দিল্লীত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে উত্তোলন কৰিব ৰাষ্ট্ৰীয় পতাকা এই মুহূৰ্তত দিল্লীত জনসমুদ্ৰত পৰিণত হৈছে গণৰাজ্য দিৱসৰ কাৰ্যসূচী আৰু তাৰ সমান্তৰালকৈ আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাম গুৱাহাটী মহানগৰীৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত অৰ্থাৎ খানাপাৰাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে গণৰাজ্য দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচী কেইবাগৰাকীও সাংবাদিকৰ সৈতে আমি যোগাযোগ স্থাপন কৰিম এই মুহূৰ্তত প্ৰথমেই আমি সংযুক্ত হৈছো আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰৰ সৈতে হীৰক কেনেকুৱা পৰিৱেশ এইখিনি মুহূৰ্তত গণৰাজ্য দিৱসৰ 72 সংখ্যক গণৰাজ্য দিৱস খানাপাৰাত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে হজন্ত প্ৰথমে গণৰাজ্য দিৱসৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছো 72 সংখ্যক গণৰাজ্য দিৱসৰ আজি যিহেতু গণৰাজ্য দিৱস আৰু আজি কেন্দ্ৰীয়ভাৱে যিহেতু বিভিন্ন প্ৰান্তত গণৰাজ্য দিৱসৰ আয়োজন কৰা হৈছে আৰু কিন্তু তাৰ সমান্তৰালকৈ কেন্দ্ৰীয়ভাৱে গুৱাহাটী পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰ যি আছে সেই খেলপথাৰত এই গণৰাজ্য দিৱসৰ উদযাপন কৰা হৈছে অৰ্থাৎ পালন কৰা হ'ব মোৰ সতীৰ্থ যিহেতু সঞ্জয় আছে সঞ্জয় সমগ্ৰ পৰিৱেশ দেখাব যিহেতু মই কৈছোঁ যে যোৱাবাৰ যিহেতু 15 স্বাধীনতা দিৱস যিহেতু কোভিডগ্ৰস্ত পৰিৱেশৰ বাবে এইবাৰ সীমিত পৰিৱেশৰে পতা হৈছিল কিন্তু তাৰ পৰিলক্ষিতত এইবাৰ গণৰাজ্য দিৱস যিহেতু বহুলভাৱে অনুষ্ঠিত কৰা হৈছে এই খানাপাৰা খেলপথাৰত আপোনালোকে প্ৰত্যক্ষ কৰিব যে এইবাৰ 500ৰ পৰা 1000 মানুহ লোৱা হাজাৰ মানুহ যাতে একত্ৰিত হ'ব পাৰে বা একেলগে এই গণৰাজ্য দিৱস চাব পাৰে তাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ দেখিছে আপোনালোকে যি মূল মঞ্চ আছে সেই মূল মঞ্চত যিহেতু কিছু 9 বজাৰ লগে লগে ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীয়ে ভাষণ প্ৰদান কৰিব তাৰ সমান্তৰালকৈ বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে কিন্তু এটা কথা ক'ব লাগিব যে যোৱাবাৰ স্বাধীনতা দিৱসত যিদৰে সাংস্কৃতিক যি কাৰ্যসূচী আছিলে সেই কাৰ্যসূচীসমূহ বাতিল কৰা হৈছিল এইবাৰো গণৰাজ্য দিৱসৰ দিনাখন এই খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ত সেই সেই যি সাংস্কৃতিক পৰিৱেশ কাৰ্যসূচী সেই কাৰ্যসূচী অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে জিলা প্ৰশাসনে আৰু ইয়াত আৰক্ষী নিৰাপত্তাৰক্ষীৰ লগতে স্কাউট গাইড NCC আৰু লগতে ক'ব বিচাৰিম যে বিদ্যালয় মহাবিদ্যালয়ৰ বিভিন্ন ধৰণৰ যিবোৰ প্লেটুন আছে সেই তেওঁলোকে ইয়াত মাৰ্চ পাষ্ট কৰিব আৰু মাৰ্চ পাষ্ট কৰাৰ পিছত তেওঁলোকক যিসকলে বঁটা লাভ কৰিব সেই বঁটা প্ৰদান কৰা হ'ব আৰু তাৰ সমান্তৰালকৈ কেইবাটাও কাৰ্যসূচী ৰখা হৈছে প্ৰথম কাৰ্যসূচী আছে আৰক্ষী বঁটা বা বিভিন্ন সেৱা যিবোৰে সেৱা আগবঢ়াইছে বা শ্ৰেষ্ঠত্ব প্ৰদৰ্শন কৰিছে তেওঁলোকৰ বঁটা প্ৰদান কৰা হ'ব আৰু বঁটা প্ৰদান কৰাৰ পিছতেই বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে আৰু মই ক'ব বিচাৰিম যে এইবাৰ 500ৰ পৰা 1000 মানুহ যাতে একত্ৰিত হ'ব পাৰে বা চাব পাৰে গণৰাজ্য দিৱস উপভোগ কৰিব পাৰে তাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু বাহিৰৰ যদি পৰিৱেশ আপুনি চাব যায় বাহিৰৰ পৰিৱেশ এটা কথা নিশ্চিত যে বাহিৰৰ যিহেতু যিসকল লোক আহিছে তেওঁলোকক কটকটীয়া নিৰাপত্তা ব্যৱস্থা অৰ্থাৎ তেওঁলোকক ততাতৈয়াকৈ পৰীক্ষা কৰা হৈছে আৰু কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু কিছুমান পিছত অপেক্ষা কিছুমান পিছতে যিহেতু 72 সংখ্যক গণৰাজ্য দিৱস যিহেতু ইয়াত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে খানাপাৰা যি পশু চিকিৎসা মহাবিদ্যালয় আছে সেই পশু চিকিৎসা মহাবিদ্যালয়ত সকলোৱে উপভোগ কৰিব পাৰিব আৰু মই আন এক কথা ক'ব বিচাৰিম যে যিটো কোভিড পৰিৱেশৰ বাবে যোৱাবাৰ স্বাধীনতা দিৱস জজ খেলপথাৰত পতা হৈছিল কিন্তু তাৰ সমান্তৰালকৈ এইবাৰ কিন্তু জজ খেলপথাৰ নহয় বা অৰ্থাৎ কোভিডৰ পৰিৱেশ সাম কটাৰ বাবে
এইবাৰ এই যি খানাপাৰ খেলপথাৰ আছে, খানাপাৰ খেলপথাৰত আয়োজন কৰা হৈছে। যিহেতু স্বাধীনতা দিৱসৰ সময়ত ইয়াত কোভিড চেণ্টাৰ হৈছিল, তাৰ বাবে সেই স্বাধীনতা দিৱসৰ কাৰ্যসূচী যশ খেলপথাৰত আয়োজন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। আৰু আপোনাৰ পত্ৰ পুনৰবাৰ দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে যি প্ৰত্যক্ষ কৰিছে, এই যি মূল মঞ্চ, সেই মূল মঞ্চতে 9 বজাৰ লগে লগে ৰাজ্যপাল প্ৰফেছাৰ জগদীশ মুখীয়ে তেওঁলোকে ভাষণ মন্তব্য প্ৰদান কৰিব। তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ কথাত ভাষণ প্ৰদান কৰাৰ সম্ভাৱনা আছে। আৰু লগতে মাছপাছৰ কাৰ্যসূচী আছে, আৰু বিভিন্ন ধৰণৰ যিবোৰ বঁটা, যিবোৰ শ্ৰেষ্ঠত্ব প্ৰদৰ্শন কৰা যিবোৰ বঁটা আছে, সেই বঁটাসমূহ আৰক্ষী মেডেল বা এনেধৰণৰ বিভিন্ন যিবোৰ বঁটা আছে, সেই বঁটাসমূহ প্ৰদান কৰা হ'ব। কিছু সময় অপেক্ষা, আৰু অপেক্ষাৰ পিছতেই এই যি খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় আছে, মহাবিদ্যালয় খেলপথাৰৰ পৰা নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে পোনপটীয়াকৈ সম্প্ৰচাৰ দেখিব পাব 72 সংখ্যক গণৰাজ্য দিৱসৰ। হয় হীৰক, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে, আৰু কিছু সময় পিছতে কাৰ্যসূচীসমূহ আৰম্ভ কৰা হ'ব। আৰু সমগ্ৰ দেশজুৰি 72 সংখ্যক গণৰাজ্য দিৱস আজি উদযাপন কৰা হৈছে। কোভিড সৃষ্ট পৰিৱেশৰ বাবে স্বাধীনতা দিৱস উদযাপন কৰিব পৰা হোৱা নাছিল, কিন্তু তাৰ পৰিৱৰ্তে এইবাৰ গণৰাজ্য দিৱস, 72 সংখ্যক গণৰাজ্য দিৱস বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰা হৈছে। আমি দিল্লীৰ পৰিৱেশ দেখুৱাম, খানাপাৰাৰ পৰিৱেশ দেখুৱাম, লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাম, দেশৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাম। দিল্লীত এই মুহূৰ্তত ৰাজপথত জনসমুদ্ৰৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে উত্তোলন কৰিব ৰাষ্ট্ৰীয় পতাকা, আৰু সামৰিক কুচকাৱাজ প্ৰদৰ্শন কৰা হ'ব, আৰু প্ৰত্যেকখন ৰাজ্যৰ প্ৰতীক পথ আজি প্ৰদৰ্শন কৰা হ'ব দিল্লীৰ ৰাজপথত। দেশৰ সংবিধানক সন্মান জনাই সমগ্ৰ দেশবাসী আজি উদযাপন কৰিছে 72 সংখ্যক গণৰাজ্য দিৱস। সমগ্ৰ দেশজুৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। আমি গণৰাজ্য দিৱসৰ কাৰ্যসূচীৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াই থাকিম। আহিছো অন্য এক খবৰলৈ। নগাঁৱত শোকাবহ দুৰ্ঘটনা, উদণ্ড বাইকাৰ্ছৰ খুন্দাত মৃত্যু হয় এগৰাকী মহিলাৰ। দুটি সন্তানৰ মাতৃ মাতু দাস নামৰ মহিলাগৰাকীৰ থিতাতেই মৃত্যু হয়। নিহত মহিলাগৰাকীৰ ঘৰ নগাঁৱৰ কাৱৈমাৰীত বুলি জানিব পৰা হৈছে। নগাঁৱত সংঘটিত হয় এই শোকাবহ দুৰ্ঘটনা, উদণ্ড বাইকাৰ্ছৰ খুন্দাত মৃত্যু হয় এগৰাকী মহিলাৰ। দুটি সন্তানৰ মাতৃ মাতু দাস নামৰ মহিলাগৰাকীৰ থিতাতেই মৃত্যু হয়। নিহত মহিলাগৰাকীৰ ঘৰ নগাঁৱৰ কাৱৈমাৰীত বুলি জানিব পৰা হৈছে। উদণ্ড বাইকাৰ্ছৰ খুন্দাত অতি শোকাবহভাৱে মৃত্যুক আঁকোৱালি ল'লে দুটি সন্তানৰ এই মাতৃগৰাকীয়ে। ৰাস্তাত এক্সিডেণ্ট হৈছিলে বুলি কৈছে পেচেণ্টৰ পাৰ্টীয়ে। তো আমি তাই এক্সামিন কৰি দেখিছোঁ যে এটা আনতে ঢুকাইছে, তাৰমানে এইটো ব্ৰড ডেড বুলি কয়। মাৰ নাম মাতু দাস। কেনেকৈ হ'ল ঘটনাটো? মায়ে বেংকৰ পৰা ওলাই লৈ পইচা উঠাই ৰখি আছিল, দুটা ল'ৰা কিবা স্কুটি লৈ স্পীডত আহিবলৈ খুন্দা মাৰি দিলে। কাজিৰঙাত বলিউডৰ ভিকি ডনাৰ খ্যাত জনপ্ৰিয় অভিনেতা তথা গায়ক আয়ুষ্মান খুৰানা এখন বুলছবিৰ চিত্ৰগ্ৰহণৰ বাবে অভিনেতাজন উপস্থিত হৈছে কাজিৰঙাত। কাজিৰঙাৰ আয়োৰা ৰিজৰ্টত বাহৰ পতা অভিনেতাজনে কাজিৰঙাৰ দাঁতি কাষৰীয়া কাৰ্বিআংলঙৰ মনোমোহা সেউজীয়া প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত আৰম্ভ কৰিছে ছবিৰ চিত্ৰগ্ৰহণ। বলিউডৰ জনপ্ৰিয় পৰিচালক অনুভৱ সিনহা পৰিচালিত স্পাই থ্ৰিলাৰ নামৰ ছবিখনৰ মূল চৰিত্ৰত থকা আয়ুষ্মান খুৰানাই অভিনয় কৰিছে। কাৰ্বি আংলঙৰ ঘন অৰণ্যত হাতত পুতলা বন্দুক লৈ যুৱক যুৱতীয়ে কৰা আখৰা চলাই আছে এই ছবিখনত। কাৰ্বি আংলঙৰ কেইবাগৰাকীও প্ৰতিভাৱান শিল্পীয়ে সুযোগ পাইছে বুলিও জানিব পৰা হৈছে। জনপ্ৰিয় অভিনেতাগৰাকীক এবাৰ চাবলৈ চিত্ৰগ্ৰহণস্থলীত ভিৰ কৰিলে শ শ লোকে। কাৰ্বি আংলঙৰ বিভিন্ন অঞ্চলৰ পৰা আয়ুষ্মান খুৰানাক চাবলৈ শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে ঢাপলি মেলিছে শ্বুটিং কৰা স্থানলৈ। মই এইটো কিবা এক্টৰ চাবলৈ আহিছোঁ, এইটো শ্বুটিং কৰিবলৈ আহিছোঁ। সেইদিনা চাতে এক্টৰ চাবলৈ আহিছে, দেখি পোৱা নাই ৰাজীৱ, চব চাবলৈ বিচাৰিছোঁ, কোনোদিন দেখা নাই, চাম চাম বুলি আহি আছে মানুহবিলাক। অসমৰ 8গৰাকীলৈ পদ্মশ্ৰী সন্মান, সমাজকৰ্মী বীৰুবালা ৰাভা, বিশিষ্ট সাহিত্যিক ইমৰাণ শ্বাহলৈ পদ্মশ্ৰী সন্মান, পদ্মশ্ৰী সন্মান শিক্ষাবিদ মংগল সিং হাজোৱাৰী, বৰ্ষীয়ান ৰাজনীতিক বিজয় চক্ৰৱৰ্তীলৈও পদ্মশ্ৰী সন্মান, শিল্পী গোপীনাথ বৰগায়ন বুঢ়া ভকত, সমাজকৰ্মী লক্ষ্মী বৰুৱালৈ পদ্মশ্ৰী সন্মান, শিল্পী দুলাল মানিকলৈও আগবঢ়োৱা হৈছে পদ্মশ্ৰী সন্মান, লেখক সাংবাদিক ৰমেশ শৰ্মালৈও পদ্মশ্ৰী সন্মান।
এইখিনি মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ। অসমৰ 8গৰাকীলৈ পদ্মশ্ৰী সন্মান আগবঢ়োৱা হৈছে। সমাজকৰ্মী বিৰুবালা ৰাভা, বিশিষ্ট সাহিত্যিক ইমৰাণ শ্বাহ, শিক্ষাবিদ মংগল সিং হাজোৱাৰী, বৰ্ষীয়ান ৰাজনীতিক বিজয়া চক্ৰৱৰ্তী, শিল্পী গোপীনাথ বৰগায়ন বুঢ়া ভকত, সমাজকৰ্মী লক্ষ্মী বৰুৱা, শিল্পী দুলাল মানিক আৰু লেখক সাংবাদিক ৰমেশ শৰ্মালৈ আগবঢ়োৱা হৈছে পদ্মশ্ৰী সন্মান। আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ, গণৰাজ্য দিৱসত কথাশিল্পী তথা অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰাণ শ্বাহলৈ আগবঢ়োৱা হৈছে পদ্মশ্ৰী সন্মান। বহুজনে শিৱসাগৰৰ ঢাই আলিস্থিত কথাশিল্পীগৰাকীৰ বাসগৃহলৈ গৈ জনালে শুভেচ্ছা আৰু পদ্মশ্ৰী সন্মান লাভ কৰি আনন্দিত অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতিগৰাকী। সাহিত্যৰ কাৰণে যিখিনি কৰি গ'লোঁ বা সাহিত্যত যদি মই কিবা দিব পাৰিলোঁ তাৰ স্বীকৃতি হিচাপে নিশ্চয় সন্মান মূল্য আগবঢ়াইছে। তাৰ পৰা মই ভাবোঁ যে আমাৰ অসমীয়া সাহিত্য বৰ্তমান ভাৰতীয় দৃষ্টিত পৰিছে আৰু আমি সেইটো অব্যাহত ৰখা দৰকাৰ। আৰু ইফালে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈলৈ আগবঢ়োৱা হৈছে পদ্মভূষণ। মৰণোত্তৰভাৱে আগবঢ়োৱা হৈছে এই সন্মান। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে ঘোষণা কৰিলে গগৈৰ নাম। ৰাজ্যৰ ৰাজনীতিলৈ আগবঢ়োৱা অৱদানৰ বাবে এই সন্মান আগবঢ়োৱা হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈলৈ। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈলৈ পদ্মভূষণ সন্মান মৰণোত্তৰভাৱে আগবঢ়োৱা হৈছে এই সন্মান। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে ঘোষণা কৰিলে তৰুণ গগৈৰ নাম। ৰাজ্যৰ ৰাজনীতিলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবেই এই সন্মান আগবঢ়োৱা হৈছে মৰণোত্তৰভাৱে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈলৈ। আৰু এই মুহূৰ্তত আমি জনাওঁ আজি গণৰাজ্য দিৱসত কোন মন্ত্ৰী ক'ত উপস্থিত থাকিব, ক'ত উত্তোলন কৰিব পতাকা। নগাঁৱত ত্ৰিৰংগা উত্তোলন কৰিব মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আনহাতে গোৱালপাৰাত মন্ত্ৰী ফণীভূষণ চৌধুৰী, শোণিতপুৰত মন্ত্ৰী কেশৱ মহন্ত, যোৰহাটত অতুল বৰা, ধুবুৰীত প্ৰমীলা ৰাণী ব্ৰহ্ম, গোলাঘাটত চন্দন ব্ৰহ্ম, বাক্সাত ৰিহন দৈমাৰী, নলবাৰীত ভৱেশ কলিতা, আমিনগাঁৱত চুম ৰংহাং, বৰপেটাত সিদ্ধাৰ্থ ভট্টাচাৰ্য, ডিব্ৰুগড়ত চন্দ্ৰমোহন পাটোৱাৰী, মাজুলীত নৱকুমাৰ দলে, লখিমপুৰত ৰঞ্জিত দাস, পুনৰ জনাইছোঁ লখিমপুৰত ৰঞ্জিত দত্ত, শিলচৰত পৰিমল শুক্লবৈদ্য, তিনিচুকীয়াত সঞ্জয় কিষাণ, মৰিগাঁৱত পীযুষ হাজৰিকা আৰু শিৱসাগৰত জাতীয় পতাকা উত্তোলন কৰিব মন্ত্ৰী যোগেন মহনে। ডি আই জি ভায়োলেট বৰুৱালৈ গণৰাজ্য দিৱসত বিশেষ সন্মান। অসম আৰক্ষীৰ ডি আই জি বৰুৱালৈ ৰাষ্ট্ৰপতিৰ পদক। সম্প্ৰতি ভায়োলেট বৰুৱা বি টি আৰত কৰ্মৰত। সমান্তৰালকৈ অসমৰ আন 13গৰাকী আৰক্ষী বিষয়ালৈ আৰক্ষীৰ মেডেল। আৰক্ষীৰ মেডেল লাভ কৰিছে সুশান্ত বিশ্ব শৰ্মা, মলেশুদ্দিন আহমেদ, অমৃত ভূঞা, দেৱাশীষ শৰ্মা, দীপক বৰা, ইমামুদ্দিন চৌধুৰী, ডিম্বৰাম তেৰাং, নিৰঞ্জন দাস, আনোৱাৰ হুছেইন বৰভূঞা, পংকজ মহন্ত, জিতেন্দ্ৰ কুমাৰ সিং যাদৱ, হেমেন দাস আৰু অনিল ৰাজবংশীকো আৰক্ষীৰ মেডেল আগবঢ়োৱা হৈছে। ইফালে গণৰাজ্য দিৱসত অসম আৰক্ষীৰ বিশেষ শাখাৰ 4 বিষয়ালৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ অসাধাৰণ কুশলতা পদক আগবঢ়োৱা হৈছে। এছ আই কৰবী বিকমিয়া দেউৰী, এছ আই দিগন্ত বসুমতাৰী, এ এছ আই চিত্ৰৰঞ্জন বৰা আৰু ৱেলছন ক্ৰলৈ পদক আগবঢ়োৱা হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পদক লাভ কৰা অসম আৰক্ষীৰ 4 বিষয়াই হ'ল বিশেষ শাখাৰ মুখ্য কাৰ্যালয়ত কৰ্তব্যৰত বিষয়া।
জনাইছো ডি আই জি ভায়োলেট বৰুৱালৈ ৰাষ্ট্ৰপতিৰ পদক আগবঢ়োৱা হৈছে বিশেষ সন্মান গণৰাজ্য দিৱসত। সম্প্ৰতি ভায়োলেট বৰুৱা কৰ্মৰত হৈ আছে বি টি আৰত, আৰু তাৰ সমান্তৰালকৈ আমি জনাইছো অসমৰ আন 13গৰাকী আৰক্ষী বিষয়ালৈ আৰক্ষীৰ মেডেল আগবঢ়োৱা হৈছে। আৰক্ষীৰ মেডেল লাভ কৰিছে সুশান্ত বিশ্ব শৰ্মা, মুলেশুদ্দিন আহমেদ, অমৃত ভূঞা, দেৱাশিষ শৰ্মা, দীপক বৰা, ইমামুদ্দিন চৌধুৰী, ডিম্বৰাম তেৰাং, নিৰঞ্জন দাস, আনোৱাৰ হুছেইন বৰভূঞা, পংকজ মহন্ত, জিতেন্দ্ৰ কুমাৰ সিং যাদৱ, হেমেন দাস আৰু অনিল ৰাজবংশীয়ে। আৰু ইফালে শ্ৰদ্ধাঞ্জলি কাননত গণৰাজ্য দিৱসৰ কাৰ্যসূচী, শ্বহীদক শ্ৰদ্ধাঞ্জলি জনাব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। শ্ৰদ্ধাঞ্জলি কাননত এই মুহূৰ্তত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। গণৰাজ্য দিৱসৰ কাৰ্যসূচী আজি শ্ৰদ্ধাঞ্জলি কাননতো আয়োজন কৰা হৈছে। উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। শ্ৰদ্ধাঞ্জলি কাননত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। শ্বহীদক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু 72 সংখ্যক গণৰাজ্য দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচী ৰাজধানী দিল্লীৰ পৰা আমি আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰ। ৰাজপথত প্ৰদৰ্শিত হ'ব প্ৰত্যেকখন ৰাজ্যৰ প্ৰতীকপট, সামৰিক বাহিনীৰ বিভিন্ন কুচকাৱাজ আৰু ভাৰতীয় সেনা বাহিনীৰ বিভিন্ন অস্ত্ৰ শস্ত্ৰ প্ৰদৰ্শন কৰা হ'ব আজিৰ এই বিশেষ দিনটোত। বিভিন্ন প্ৰান্তৰ পৰা আমি আগবঢ়াম পোনপটীয়া সম্প্ৰচাৰ। খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে গণৰাজ্য দিৱসৰ কাৰ্যসূচী। আৰু কিছু সময় পিছতেই ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখী উপস্থিত হ'ব, উত্তোলন কৰিব পতাকা। আৰু এইখিনি মুহূৰ্তত আমি শ্ৰদ্ধাঞ্জলি কাননত থকা আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ সৈতে সংযুক্ত হৈছোঁ। ৰাজু, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হ'ব শ্ৰদ্ধাঞ্জলি কাননত, শ্বহীদক জনাব শ্ৰদ্ধাঞ্জলি। চাওক জয়ন্ত, প্ৰথমতে আপোনালৈ 72 সংখ্যক গণৰাজ্য দিৱস যি আছে তাৰ শুভকামনা জ্ঞাপন কৰিছোঁ, আৰু তাৰ লগতে অসমবাসীলৈ এই শুভকামনা আমি জ্ঞাপন কৰিছোঁ। আৰু এই মুহূৰ্তত যিহেতু আমি শ্ৰদ্ধাঞ্জলি কাননত উপস্থিত আছোঁ, শ্ৰদ্ধাঞ্জলি কাননত কেইটামান মুহূৰ্তৰ পিছতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ইয়াত আহি উপস্থিত হ'ব। আৰু ইয়াত যি ত্যাগ আৰু দেশপ্ৰেমৰ চানেকিৰে দীপ্তিমান অমৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি, সেই যিসকল অমৰ শ্বহীদ আছে সেই অমৰ শ্বহীদক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু ইয়াত যি কাৰ্যসূচী আছে তেওঁ বন্তি প্ৰজ্বলন কৰিব, আৰু বন্তি প্ৰজ্বলন আৰু শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ পিছতে তেওঁ ইয়াৰ পৰা ৰাওনা হ'ব খানাপাৰা পশু মহাবিদ্যালয়, যি খেলপথাৰ আছে সেই খেলপথাৰলৈ তাত তেওঁ ধাৱমান হ'ব। আৰু তাত গৈ তেওঁ যিহেতু তাত গৱৰ্ণৰো থাকিব আজিৰ দিনটোত, ৰাজ্যপালে যিহেতু তাৰ পতাকা উত্তোলন কৰিব, সেই কাৰ্যসূচী তেওঁ অংশগ্ৰহণ কৰিব। আৰু তাৰ বাবে ইয়াৰ যিখিনি কাৰ্যসূচী আছে সেই কাৰ্যসূচীৰ বাবে ইতিমধ্যেই যিসকল ইয়াত তদাৰক কৰা যিসকল লোক আছে তেওঁলোক আহি ইয়াত উপস্থিত হৈছে। মুখ্যমন্ত্ৰীয়ে বেছি সময় ইয়াত নলয়, খুব কম সময়ৰ বাবে তেওঁ ইয়াত আহি উপস্থিত থাকিবহি আৰু শ্ৰদ্ধাঞ্জলি তেওঁ জ্ঞাপন কৰিব। আৰু শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ বাবে যিখিনি যাৱতীয় প্ৰস্তুতি আছে সেই প্ৰস্তুতিখিনি নিশাৰ ভাগৰ পৰাই কৰা হৈছে। ইয়াত কাৰ্পেট প্ৰথমতে আমি দেখুৱাইছোঁ যে ইয়াত কাৰ্পেট এনেধৰণে পৰা হৈছে আৰু সজাই পৰাই তোলা হৈছে সম্পূৰ্ণৰূপে শ্ৰদ্ধাঞ্জলি কানন। আৰু শ্ৰদ্ধাঞ্জলি কাননত বিভিন্ন যিসমূহ ফুল, ফুলৰ মালা আদি ইত্যাদিৰে বা বন্তি যিখিনি আছে সেই বন্তি সকলোবোৰ ইয়াত যিখিনি যাৱতীয় প্ৰস্তুতি জয়ন্ত, সেই যাৱতীয় প্ৰস্তুতি আজি 72 সংখ্যক যিহেতু গণৰাজ্য দিৱস তাৰ বাবে সকলোখিনি কৰি তোলা হৈছে। আৰু ইফালে যদি আমি চাওঁ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে ফুলৰ যিখিনি মালা আছে সেই ফুলৰ মালা ইয়াত এনেধৰণে প্ৰস্তুত কৰি ৰখা হৈছে। তাৰ লগতে কোভিড প্ৰট'কলৰ যিহেতু এতিয়াও কিছু কথা আছে তাৰ বাবেও চেনিটাইজাৰ ইয়াত ৰখা হৈছে, ইয়াত ফুলৰ টুৰা ইয়াত ৰখা হৈছে, অন্যান্য যিখিনি যাৱতীয় প্ৰস্তুতি আছে সকলোখিনি ইয়াত কৰিছে। আৰু 72 সংখ্যক এই গণৰাজ্য দিৱসৰ বাবে শ্ৰদ্ধাঞ্জলি কাননত প্ৰত্যেকবাৰেই এনেধৰণে মুখ্যমন্ত্ৰীগৰাকী ইয়াত উপস্থিত হয়। পূৰ্বতে আমি যদি চাওঁ তেনেহ'লে পদ্মভূষণ তৰুণ গগৈ ইয়াত আগতে তেওঁ এনেধৰণে শ্ৰদ্ধাঞ্জলি জনায়, এতিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰত্যেক বছৰেই এনেধৰণে আজিৰ দিনটোত গণৰাজ্য দিৱসৰ দিনটোত তেওঁ শ্ৰদ্ধাঞ্জলি প্ৰত্যেকবাৰে জ্ঞাপন কৰি গৈছে। আৰু ইয়াৰ পিছতেই তেওঁৰ কাৰ্যসূচী যিহেতু খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত আছে, গতিকে তালৈ তেওঁ ইয়াৰ পৰা ধাৱমান হ'ব। গতিকে ইয়াত কাৰ্যসূচী বৰ বিশেষ জয়ন্ত নাই, শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ যিখিনি কাৰ্যসূচী আছে তাৰ সেই কাৰ্যসূচীখিনি আছে। আৰু সেই কাৰ্যসূচীখিনি সমাপন কৰাৰ পিছতে তেওঁ মুখ্যমন্ত্ৰীগৰাকী পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰলৈ তেওঁ ৰাওনা হ'ব। জয়ন্ত,
ধন্যবাদ রাজু, ধন্যবাদ জ্ঞাপন করছো। আমি পরবর্তী সময়ত সংযুক্ত হম আপনার সঙ্গে, আর কেটামান মুহূর্তের পিছতে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল উপস্থিত হব শ্রদ্ধাঞ্জলি কাননত, আর কেটামান মুহূর্তের উপস্থিত থাকিব আর শহীদ সকলে শ্রদ্ধাঞ্জলি জ্ঞাপন করে খানাপাড়া রওনা হব মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল। কোভিড 19 মহামারীয়ে বৃদ্ধি করলে পরস্পর নির্ভরশীলতা, করোনার বিরুদ্ধে একত্রিত হয়ে যুঁজ দিলে সমগ্র দেশে। ভ্যাকসিন প্রদানের ঘোষণার পাছত পুনের প্রয়োজন হব সকলরে সঁহারির, একত্রিত শক্তিরে দেশের আমি নির্মূল করব লাগিব করোনা মহামারী। এই ক্ষেত্রে প্রতিটি খোঁজতে আপনার সহযোগী হব নেটওয়ার্ক 18, আর সেই উদ্দেশ্যে নেটওয়ার্ক 18 আরম্ভ করেছে ক্যাম্পেইন সঞ্জীবনী এ শর্ট অফ লাইফ। সকল সুরক্ষিত নহলে কোনো সুরক্ষিত হব নোৱাৰে, এই বিশ্বাসের প্রতিগী ভারতীয়র ভ্যাকসিন সুনিশ্চিত করার লক্ষ্য নেটওয়ার্ক 18। প্রথম সংবাদ আর টাটা সাফারী মুখামুখি সংঘর্ষ, পথর কাষর খাওয়ৈত খুমাল টাটা সাফারী, লগতে নম্বর প্লেটবিহীন ট্রেক্টরখনের ট্রেইলার রাষ্ট্রীয় ঘাইপথত বাগরি পড়ল। দুর্ঘটনার টাটা সাফারী চারিজন আরোহী আহত হয়। ইটানগরের কলকাতা অভিমুখে গৈ আছিল টাটা সাফারী খন, ট্রেক্টরখন ভুল দিকত অহার ফলত দুর্ঘটনাট সংঘটিত হয়। টাটা সাফারী খনের আহত তিনজনক ততাতৈয়াকৈ গহপুর অসামরিক চিকিৎসালয় প্রেরণ করা হয়। एक ट्रैक्टर रॉन्ग रूट पे आके कंटिन्यू आ रहा था, रॉन्ग रूट पे तो रुका नहीं, वो कंटिन्यू आके हम लोग उसको बचाने का कोशिश किए, जैसे देख रहे हो आ रहा है तो हम उसको बचाने का कोशिश किए, लेकिन डायरेक्ट आके हिट किया हम लोग को, और हिट करते हम लोग वहाँ जाके, हम लोग ईटानगर से अरुणाचल ईटानगर में हम लोग थे, तो हम लोग वापस हम लोग घर जा रहे थे कलकत्ता का। हमारा चार आदमी है इंक्लूडिंग ड्राइवर, তিন আদমি হম লোক আছে। এটিকুলি দুটিপাটর ঝুমুর শিল্পী দুলাল মানকিয়ে লাভ করলে পদ্মশ্রী সন্মান, ঝুমুরার জড়িয়ে বহুতো গীত আগবাই গেছে। তিনিচুকিয়ার বড় হাবজানের নিবাসী এই মহান শিল্পীগী শুভেচ্ছা জানালে শুভাকাঙ্ক্ষী সকলে। পদ্মশ্রী বঁটা লাভ করে নিজকে ধন্য হওয়ার সরকার আর ভারত সরকারক অভিনন্দন তথা কৃতজ্ঞতা জ্ঞাপন করেছে। গণরাজ্য দিবস উপলক্ষে আটক ধুনিয়াক সজায় পড়াই তোলা হয়েছে উত্তর পূব সীমান্ত রেলওয়ের মালিগাঁও স্থিত মুখ্য কার্যালয়, নানারঙী লাইটে সজা হয়েছে এই কার্যালয়। গণরাজ্য দিবস উপলক্ষে এনেদরে আটক ধুনিয়াক সজায় পড়াই তোলা হয়েছে উত্তর পূব সীমান্ত রেলওয়ের মালিগাঁও স্থিত মুখ্য কার্যালয়, নানারঙী আলোকে উদ্ভাসিত হয়েছে কার্যালয়। রাষ্ট্রীয় পতাকার তিনটা রঙেরে এনেদরে উজ্বলি উঠিছে উত্তর পূব সীমান্ত মালিগাঁও, উত্তর পূব সীমান্ত রেলওয়ের মালিগাঁও স্থিত মুখ্য কার্যালয়। লুৰিণজ্যোতি গগৈলৈ প্রশ্ন মন্ত্রী হিমন্ত বিশ্ব শর্মার, রাজনীতিলৈ অহা লুৰিণজ্যোতি 2020 চনত কোট আছিল, আসু নেতাসকলক বিচিত্র আখ্যা দিয়ে মন্ত্রীগুলো, কোভিডের সময়ত কত আছিল আসু নেতাসকল, আসুয়ে কলা পতাকা কিনবলে টাকা পায় কিন্তু দুখিয়াক সহায় করব নয়, আজমল যদি সাম্প্রদায়িক নহয় তেন্তে সাম্প্রদায়িক কোন, নির্বাচনের পাছতহে গম পাব AIDF সংখ্যাগরিষ্ঠ নে সংখ্যালঘু দল। আজমল সাম্প্রদায়িক নহয়, এটা সাম্প্রদায়িক কোন, সাম্প্রদায়িকর ডেফিনেশনটো নতুনক বনাব লাগিব। তেতিয়াহলে চক, প্রথম কথাটো হল যে বদরুদ্দিন আজমল সাম্প্রদায়িক নহয় বলে যদি কোনবাই কয়, তেতিয়ালে তেওঁ লগতো কব লাগিব যে সূর্যটো পূবৰ পৰা নোলায় পশ্চিমৰ পৰাহে ওলায় বুলিও কব লাগিব, আর মাইনর মেজর
এইটো তেওঁলোকে ইলেকশ্যনৰ সময়ত গম পাব যে অসমৰ মানুহে মাইনৰ বুলি ভাবিছে নে মেজৰ বুলি ভাবিছে। আছু লিডাৰবিলাক বিচিত্ৰ হয়। যোৱা এটা বছৰ 2020 চনত যেতিয়া ক'ভিড হ'ল, এই গোটেইবিলাকতো গাঁতত সোমাই গ'ল, কোনেও গমেই নাপালে আছু আছে নে নাই। এতিয়া আকৌ যে ক'ভিড শেষ হ'ল, পতাকা লৈ বাহিৰত আৱিৰ্ভাৱ হৈ গ'ল, গতিকে এওঁলোকক ৰূপ ধৰিবই টান। মই এইবিলাকত প্ৰতিক্ৰিয়া নিদিওঁ, খালি মই এটাই কথা কৈছোঁ যে যোৱা 2020 চনত যেতিয়া ক'ভিডে মানুহৰ জীৱনক একেবাৰে বেদনাদায়ক কৰি ৰাখিছিল, লকডাউন হৈছিল, মানুহে এক প্ৰকাৰ ক'ব গ'লে জীৱন আৰু মৃত্যুৰ লগত যুঁজ কৰিছিল, সেই সময়ত আজি তথাকথিত আছুৰ নেতাসকল ক'ত আছিল? আজি যে কলা পতাকা কিনিব তেওঁলোকে পইচা পায়, টকা পায়, তেওঁলোকে দুখীয়া মানুহ এজনৰ ঘৰত এসাঁজ অন্ন দিয়াৰ পুঁজি কিয় পোৱা নাছিল? গতিকে হিচাপটোতো বিচাৰক লুৰিণজ্যোতি গগৈ, প্ৰথম তেওঁলোকে অসমৰ মানুহক হিচাপ দিয়ক যে 20 চনটো তেওঁলোক ক'ত আছিলে, 2020 চনটো তেওঁলোক ক'ত আছিলে, কোনকেইটা গাঁতত আছিলে, সেই গাঁতকেইটা এতিয়া আৱিষ্কাৰ কৰিব লাগে আমাক। খবৰৰ ধাৰা অব্যাহত থাকিব। প্ৰথম